এই ছোৱালীজনী অকল এজন মানুহৰ সন্তান নহয় মোৰ গা যাৰ লাগি গৈছে আজি মোৰ গা কঁপি উঠিছে এজনী আমাৰ শিশু আমাৰ শিশুজনীৰ ভৱিষ্যতটো কিয় ধ্বংস কৰি পেলালে এই প্ৰশ্নটো লাগে যে মই নিজেই জানো মই ঢিঙৰ ভোটাৰ আজিৰ তাৰিখতো মই ঢিঙৰ ভোটাৰ গতিকে মই নিজেই জানো ঢিং পুলিচে কি ব্যৱস্থা লয় আমি জানো ঢিঙত কেৱল আড্ডা বহে দালালৰ দালালৰ পৰা টকাই লৈ ঢিঙৰ পুলিচে টকা খাই এতিয়ালৈকে দুজনক ধৰিব পৰা নাই কিয় ধৰিব পৰা নাই যদি তেওঁলোকৰ হাতত ফৰ্চ নাই তেওঁলোকে কিয় মুখ্যমন্ত্ৰীক কোৱা নাই ডি আই চিক কোৱা নাই যে আমাক আৰু ফৰ্চ লাগে দৰকাৰ হ'লে চি আৰ পি এফ আনক দৰকাৰ হ'লে আৰ্মি নমাওক তথাপিও দুজন অপৰাধীক ধৰিব লাগিব আছে মই ভাবোঁ প্ৰথম কথা ঢিং ঢিংটোক আমাৰ খিলঞ্জীয়াৰ হাতলৈ আনিব লাগে খিলঞ্জীয়া এছ চি কৰক ৰিজাৰ্ভেশ্যন কৰক খিলঞ্জীয়াৰ হাতত থাকোঁ প্ৰথম কথা দুই নম্বৰ কথা পুলিচৰ পৰিমাণটো ইয়াত অলপ বঢ়াই দিলে ভাল হ'ব তিনি নম্বৰ কথা এই যে আপোনাৰ যিখন ট্ৰেইনৰ কথা ক'লে সেই ট্ৰেইনৰ পৰা ডিমাপুৰৰ পৰা মানুহ অহা যোৱা কৰে মই নিজে পাইছোঁ আপোনালোকে হয়তো জানে মই যোৱা এবছৰ ধৰি মৈৰাবাৰীত বাস কৰি আছিলোঁ ইলেকশ্যনৰ সময়ছোৱাত আৰু তেতিয়া মই নিজেই পাইছো যে মই ৰাতি ৰাতি যেতিয়া ঘূৰো তেতিয়া দেখিছো তেওঁলোকে ডিমাপুৰৰ পৰা আহে অৱস্থাই নাই ড্ৰাগছ খাই ড্ৰাগছ বেগত আছেও চাগে কিন্তু খাই মদ খাই তাৰপিছত যোৱা যোৱা আড্ডা আপুনি এই বৰভেটিৰ পৰা এইটো যিটো আপুনি জালুকুটিৰ ফালে ৰাস্তা ওলাইছে মই এতিয়া সেইটোত আহিছো গোটেই ৰাস্তাত যোৱা আড্ডা মানে যিমান বিলাক অসামাজিক কাম হৈছে এতিয়া চক আমি সাম্প্ৰদায়িক নহয় আমি সংবিধানক সন্মান কৰোঁ আমি ধৰ্ম নিৰপেক্ষ মানুহ কিন্তু ধৰ্ম নিৰপেক্ষ হ'লেও আমি এটা কথা চাব লাগিব যে অসমত আজি যিমানবিলাক অপৰাধ হৈছে এই অপৰাধৰ নাইণ্টি নাইন পাৰ্চেণ্ট মানুহ কোন এই কথাটোতো আমি চাব লাগিব গতিকে আমি অপৰাধী অপৰাধীৰ ধৰ্ম নাই এইটো চিধা কথা অপৰাধীৰ ধৰ্ম নাই কিন্তু তথাপিও আমি চাব লাগিব কাৰণ খিলঞ্জীয়াৰ সুৰক্ষাৰ কথা আছে গতিকে খিলঞ্জীয়া অঞ্চল এটাত আজি এনেদৰে যদি মানুহ যদি ঘৰত আবেলিতে দৰ্জা মাৰি সোমাই থাকিবলগীয়া হয় কাৰণ ছোৱালীজনী টিউচনৰ পৰা আহিছিলে চাৰে ছটা চাৰে ছটাত যদি এজনী ছোৱালীক তিনিজন মানুহে দৰ্শন কৰে তেনেহ'লে আমাৰ খিলঞ্জীয়া মানুহখিনি আজি কিমান ভয়ানক বিপদত আছে আপুনি ভাবক গতিকে এই ব্যৱস্থাটোৰ কাৰণে মই ভাবোঁ ৰাইজ সজাগ হ'ব লাগিব আৰু এইবিলাক কথা অন কেমেৰা ক'বলৈ বেয়া সেইটো ব্যৱস্থা ল'ব লাগিব ৰাইজে নিজেও অপৰাধৰ কথাটো কি আপোনাৰ পুলিচে ধৰিলে আপোনাৰ ভয় লাগে নাই মোক যদি এজন পুলিচে খেদে মোৰতো ভয় লাগিব মই দৌৰি দৌৰি পলাবলৈ চাম ইফালৰ পৰা ট্ৰেক এখন আহিলে মোক মাৰি দিব পাৰে ঠিক তেনেকৈ অপৰাধীজনে ধৰক পুলিচৰ ভয়ত দৌৰি পলালে তেওঁ মৰি যাব পাৰে ডাঙৰ কথা নহয় সেইটো ইছ্যু কৰিব নালাগে অপৰাধীজনে ভয়ত গৈ পেলাই দৌৰি দৌৰি পুলিচৰ পৰা পানীয়ে দুনিয়ে পৰি গ'ল আৰু

গতিকে এজনী ছোৱালীৰ ডাঙৰ ইজ্জত আছে সেই ছোৱালীজনী আজি ধৰ্ষণ হৈছে সেই ছোৱালীজনী ধৰ্ষণ হোৱাটো আমাক লাগে নে তেওঁ কেনেকে মৰিলে সেইটো আমাক লাগে ৰাখে হৰি মাৰে কোনে মাৰে হৰি ৰাখে কোনে এই অপৰাধীজনক আজি পুলিচে নধৰা হলেও তেওঁ ঘৰৰ ভিতৰতে মৰিলেহেঁতেন মৃত্যুত কাৰো হাত নাই গতিকে আমাক এতিয়া ছোৱালীজনীৰ প্ৰটেকশ্যন লাগে অন্য হাজাৰজনী খিলঞ্জীয়া ছোৱালীৰ প্ৰটেকশ্যন লাগে আৰু ধিয়ত যিটো এছাম বিশেষ সম্প্ৰদায়ৰ মানুহৰ উৎপাত হৈছে সেই বস্তুটো বন্ধ কৰিব লাগিব এইটো কৰিব পাৰিব ৰাইজ আৰু পুলিচে ঐক্যবদ্ধ প্ৰচেষ্টাৰ